হেল্ল' ফ্ৰেণ্ডসকল, আশা কৰোঁ আপোনালোকে ভালে আছে। আজি আপোনালোকৰ কাৰণে অতি গুৰুত্বপূৰ্ণ আপডেট এটা লৈ আহিছোঁ, যিটো স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে মোবাইল দিবলৈ বিচাৰিছিলে সেইটো মোবাইল দিয়া নহয়। আজি তাৰ বিষয়ে আমি আপোনালোকক ক'ম আৰু মুখ্যমন্ত্ৰী নিজেই ক'ব। গতিকে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। গতিকে পলম নকৰাকৈ আমি ভিডিঅ'খন আৰম্ভ কৰি আছোঁ। চাওক, ক্লাছ যদি খুলি যায় এক তাৰিখৰ পৰা মোবাইলো দিব নালাগিব। নাই, এনেইতো মোবাইল দিলে মানুহে সমালোচনা কৰিব। আমাৰ কথাটো আছিল যে যদি ক'ভিডৰ তৃতীয় ৱেভ আহে, অসমীয়া স্কুলৰ ল'ৰা ছোৱালী যাতে পঢ়াৰ পৰা বঞ্চিত নহয় তাৰ কাৰণে মোবাইল দিম। কিন্তু যদি এক তাৰিখৰ পৰা আমি মোবাইল দিয়াৰ প্ৰয়োজনো নাথাকিব আৰু নতুন নতুন আপডেটসমূহ পাবলৈ আমাৰ লগতে থাকিব। ধন্যবাদ।